নমস্কার মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই এজকে তোমালোক সকলোকে এছ এছ পঢ়াশালীলৈ আপোনাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ তোমালোক সকলোৱে ভালেই আছা। আজি যিটো আমি যিটোৰ বিষয়ে আলোচনা কৰিম সেইটো হৈছে তোমালোকৰ ক্লাছ থ্ৰী ইংলিছৰ অৰ্থাৎ নিউ ইংলিছ ৰিডাৰ পাঠ্যপুথি যিখন আছে আসাম জাতীয় বিদ্যালয়ৰ, সেইখনৰ আমাৰ যিটো চিলি দি চিলি ক্ৰিকেট এই পাঠটো আছে, এই পাঠটোৰ আমাৰ যোৱা ভিডিঅ'ত আমি প্ৰশ্নবিলাকৰ বিষয়ে আলোচনা কৰিছিলোঁ আৰু আমাৰ কিছুমান এতিয়াও বাকী আছে, প্ৰশ্নকেইটা অকল আমাৰ হৈ গৈছে আৰু এক্সাৰচাইজৰ এতিয়াও আমাৰ বি নম্বৰ, চি নম্বৰ আৰু ডি নম্বৰ আৰু এটা আছে, এই তিনিটা বাকী হৈ আছে। আৰু ভাবিছোঁ আজি মই সেইবিলাকৰ ওপৰত ভিডিঅ' এটা আজি তোমালোকৰ কাৰণে লৈ আহিম। যিয়ে নহওক, আজি ভিডিঅ'খন তোমালোকে মনোযোগেৰে চাবা আৰু বুজিবলৈ চেষ্টা কৰিবা, আৰু যদি কিবা তোমালোকৰ মনত ডাউট থাকে সেইটো তোমালোকে মোক কমেণ্টত জনাই দিবা, আৰু মোৰ যদি কিবা ভুল ত্ৰুটি হৈ যায় তোমালোকে মোক ক্ষমা কৰি দিবা। যিয়ে নহওক, আজি ইয়াত বি নম্বৰ দিয়া আছে ফাইণ্ড আউট চাম ৱৰ্ডছ এছ'চিয়েটেড উইথ চামাৰ, অৰ্থাৎ আমাৰ গৰমৰ লগত মিল থকা কিছুমান শব্দ লিখিবলৈ গৈছে। এই প্ৰশ্নটো মই তোমালোকৰ ওপৰত এৰি দিলোঁ, তোমালোকে যিয়ে পোৱা এনচাৰটো তোমালোকে মোক কমেণ্টত জনাই দিবা, আৰু নোৱাৰিলে মোক পিছত জনাবা। তোমালোকৰ কিতাপখন মেলি চাবা আৰু গৰমৰ লগত ৰিলেটেড যিবিলাক ৱৰ্ড আছে, মিল থকা যিবিলাক ৱৰ্ড আছে সেইবোৰ তোমালোকে কমেণ্টত মোক জনাই দিবা। মই আজি তোমালোকক চিৰ পৰা দেখুৱাই দিম, অৰ্থাৎ চিৰ কেইটা আৰু ডিৰ কেইটা মই ছল্ভ কৰি দিম। ইয়াত চি নম্বৰ দিয়া আছে ৰাইট ৱেৰ দ্য ট্ৰু অৰ ফল্ছ, অৰ্থাৎ তোমালোকে সকলোৱে জানা যে সঁচা আৰু মিছা আমাক ইয়াত লিখিবলৈ গৈছে, আৰু তোমালোকে অলৰেডি এই পাঠটোৰ বিষয়ে অকণ কিছু কিছুমান হ'লেও বা কিছু সংখ্যক হ'লেও তোমালোকৰ নলেজ আহি গৈছে অলৰেডি। আৰু ইয়াৰ ওপৰতে তোমালোকৰ চাৰিটা ইয়াত কি দিয়া আছে চেণ্টেন্স দিয়া আছে আৰু তাৰ ওপৰত তোমালোকক বাছি উলিয়াব লাগে কোনটো ট্ৰু হয় কোনটো ফল্ছ হয়। ইয়াত তোমালোকৰ এক নম্বৰটো চোৱা, দি ক্ৰিকেট ৱাজ ভেৰি হাৰ্ড ৱৰ্কিং। তোমালোকে জানাই যে হাৰ্ড ৱৰ্কিং মানে হৈছে পৰিশ্ৰমী বা যিটো কঠোৰ কাম কৰে বা পৰিশ্ৰম কৰে সেইটোকে পৰিশ্ৰমী বুলি কয়, হাৰ্ড ৱৰ্কিং কৰা। ইয়াত কৈছে যে দি ক্ৰিকেট ৱাজ ভেৰি হাৰ্ড ৱৰ্কিং, দে উই চিনিঙাটো কি আছিল হাৰ্ড ৱৰ্কিং বা পৰিশ্ৰমিক আছিল, সেইটো তোমালোকে সকলোৱে জানা অলৰেডি। তোমালোকে কোৱেশ্যনবিলাকত আলোচনা কৰোঁতে তোমালোকে বুজি পাইছা যে এইটো উই চিনিঙাটো কেনেকুৱা আছিল, সেইকাৰণে এইটো তোমালোকে একো চিন্তা নকৰি ইয়াত বহাই দিবা ফল্ছ বুলি, বিকজ উই চিৰিঙাটো কি আছিল লেজি আছিল, লেজি সঠিক লেজিও নহয় হাৰ্ড ৱৰ্কিঙো নহয়, তাৰমানে তেওঁ অকল গান গাই ফুৰিছিল কিন্তু কামত কোনো মনোযোগ দিয়া নাছিল, তেনেকুৱা ধৰণৰ স্বভাৱৰ আছিল। আৰু ইয়াত আছে দি এণ্ড, তাত এটা এই পাঠটোত এটা পৰুৱাৰ কথা উল্লেখ হৈ আছে, পৰুৱাৰ কথা উল্লেখ কৰা হৈছে আৰু ইয়াত কৈছে যে পৰুৱাটো হাৰ্ড ৱৰ্কিং আছিল অৰ্থাৎ পৰিশ্ৰমী আছিল, এইটো তোমালোকে একে চিন্তা নকৰি ইয়াত লিখিবা টুৰু। আৰু তোমালোকে জানাই যে পৰুৱাবোৰ হাৰ্ড ৱৰ্কিঙে হয়, তেওঁলোকে বহুত কষ্ট কৰে বা বহুত পৰিশ্ৰম কৰে। ইয়াত কৈছে যে দি ক্ৰিকেট অৰ্থাৎ উই চিনিঙাটোৱে ব্ৰড মানে হৈছে ধাৰ কৰা বা ধাৰ কৰিছিল, বা ব্ৰ মানে হৈছে আমাৰ ধাৰ কৰা। ইয়াত মই লিখি দিছোঁ চাম ফুড, যে কিছু খাদ্য ক্ৰিকেট অৰ্থাৎ উই চিনিঙাটোৱে ধাৰ কৰিছিল ফ্ৰম দ্য এণ্ড, যে পৰুৱাটোৰ পৰা কিছু সংখ্যক খাদ্য তেওঁ ধাৰ কৰিছিল, এইটো ট্ৰু নে ফল্ছ হ'ব, এইটো তোমালোকে একে চিন্তা নকৰি ইয়াত দিবা ফল্ছ, কাৰণ যেতিয়া উই চিৰিঙাটোৱে পৰুৱাটোৰ ওচৰলৈ গৈছিল আৰু কিছু আহাৰ বিচাৰিছিল তেওঁ ডিনাই কৰা আছিল অৰ্থাৎ দিয়া নাছিল। ইয়াত কৈছে যে দি ক্ৰিকেট ৱাজ চিলি, চিলি মানে হৈছে মূৰ্খ, যে ক্ৰিকেটজন অৰ্থাৎ উই চিৰিঙাটোৱে কি আছিল মূৰ্খ আছিল, আৰু ইয়াত তোমালোকে চিন্তা নকৰি ইয়াত দিবা টুৰু, কাৰণ উই চিৰিঙাটো কি আছিল মূৰ্খ আছিল। ইয়াত আমি নেক্সট চাম আমাক ডি নম্বৰত কি কৈছে, এতিয়া আমি আহিম ডি নম্বৰটোলৈ। ডি নম্বৰ দি আছে ৰাইট দ্য অপ'জিট অফ দ্য ফলোয়িং ৱৰ্ডছ, অৰ্থাৎ নিচত যিকেইটা আমাৰ
वार्ड्स दिया আছে সেইবিলাক আমাক অপজিট ওয়ার্ড লিখিবলৈ কৈছে অর্থাৎ বিপরীতাত্মক শব্দ ইয়াত মই ওয়ার্ড বিলাকৰ মিনিং ইয়া দি দিছো তোমালোকে মিনিং বৰ চাই লবা তেহে তোমালোকে অপজিটটো বুজাত তোমালোকৰ সহায় হ'ব ইয়াত প্ৰথম দিয়া আছে সিলি সিলি মানে মূৰ্খ ইয়াৰ অপজিট হ'ব উইটি তাৰ পিছত দুই নম্বৰ দিয়া আছে ব্রাইট অর্থাৎ উজ্জ্বল ইয়াৰ অপজিট হ'ব গ্লোমি ইয়াত তিনি নম্বৰ দিয়া আছে হেপি অর্থাৎ হেপি মানে সকলে জানা আনন্দ ইয়াৰ অপজিট হৈছে সেট আৰু চাৰি নম্বৰ দিয়া আছে ডিলাইট অর্থাৎ ৰং লগা আৰু ইয়াত অপজিট হৈছে তোমাৰ স্ৰো ইয়াত পাঁচ নম্বৰ দিয়া আছে এমটি অর্থাৎ খালী আৰু ইয়াৰ অপজিট হ'ব ফুল ইয়াত ছিক্স নম্বৰত আছে মিজাৰলি অর্থাৎ মিজাৰলি মানে কৃপণ এইটো আমাৰ অপজিট হ'ব জেনেৰাছ ইয়াত সেভেন নম্বৰত আছে ফ্ৰেণ্ড ফ্ৰেণ্ড মানে তোমালোকে সকলোৱে জানা বন্ধু ইয়াৰ অপজিট হ'ব এনিমি আৰু এইট নম্বৰত আছে লেণ্ড লেণ্ড মানে কি লোন দিয়া অৰ্থাৎ আমালোকে যেতিয়া কাৰোবাৰ পৰা কাক বা আমি দিওঁ বা টকা পইচা যদি আমি দিওঁ সেইটো কি কয় লেণ্ড আৰু ইয়াৰ অপজিট হ'ব বড়ো আৰু নয় নম্বৰত আছে গে গে মানে আনন্দিত আৰু ইয়াৰ অপজিট হ'ব আনহেপি আৰু টেন নম্বৰত দিয়া আছে কল্ট কল্ট মানে হৈছে ঠাণ্ডা তোমালোকে জানাই আৰু ইয়াৰ অপজিট হ'ব হট আমি ইয়াৰ পিছৰখিনি এবাৰ চাম কি আছে পিছৰটো মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমাৰ আমাৰ এই পাঠটোৰ এই দুটাই আৰু আছে ই নম্বৰ আৰু এফ নম্বৰ আমাৰ ই নম্বৰ দিয়া আছে কমপ্লিট দ্য ফ্ল'য়িং ষ্টেটমেণ্টছ অৰ্থাৎ ইয়াত কিছুমান বাক্য আছে এইবোৰ আমাক কমপ্লিট কৰিবলৈ কৈছে আৰু মই যাতে ভিডিঅ'টো বেছি দীঘল নহয় সেইকাৰণে মই একেবাৰে তুলি লৈছোঁ এনচাৰটো ইয়াত এক নম্বৰত আছে হি ডিচাইডেড টু ব্ৰ' চাম ফুড যে তেওঁ ডিচাইড কৰিছিল যে তেওঁ ধাৰ ল'ব কিছু ফুড ক'ৰ পৰা ফ্ৰম এ মিজাৰলি এণ্ড ফ্ৰম এ মিজাৰলি এণ্ড ইয়াত দুই নম্বৰ দিয়া আছে দি ক্ৰিকেট এৰাইভড তেওঁ গৈছিল এট দ্য ড'ৰ অফ দ্য এণ্ড হাউচ যে তেওঁ পূৰ্বাটৰ ঘৰৰ ফালে গৈছিল ঘৰৰ দুৱাৰৰ ফালে গৈছিল ইয়াত তিনি নম্বৰ দিয়া আছে বাট লিচেন উই এণ্ডছ নেভাৰ ব্ৰ ইয়াত লিখিবা নেভাৰ লেণ্ড আৰু এফ নম্বৰত ইয়াত দিয়া আছে ৰাইট দ্য নেমছ অফ দ্য ছিজনছ অৰ্থাৎ ঋতুকেইটাৰ নাম লিখিবলৈ কৈছে আৰু তোমালোকে সকলোৱে জানা ঋতুকেইটাৰ নাম ঋতু আমাৰ কেইটা হয় চাৰিটা হয় আৰু সেইবোৰ চাৰিটা আমাৰ ইংলিছত কি হ'ব এটা হ'ব স্প্ৰিং দুই নম্বৰটো হ'ব ছামাৰ এটা হ'ব অটম আৰু এটা হ'ব উইণ্টাৰ স্প্ৰিং মই স্পেলিংবোৰ কৈ দি আছোঁ এছ পি আৰ আই এন জে স্প্ৰিং এছ ইউ ডাবল এম ই আৰ ছামাৰ এ ইউ টি ইউ এম এন অটম ডাব্লিউ আই এন টি ই আৰ উইণ্টাৰ আমাৰ হয়তো প্ৰছৰ আমাৰ প্ৰছকেইটা কমপ্লিট ইয়াৰ পিছত আমাৰ দুই তিনিটামান পয়েট্ৰিও আমাৰ আলোচনা কৰা হৈছে আৰু ইয়াৰ পিছৰখিনি মই নেক্সটৰ ভিডিঅ'ত আলোচনা কৰিম যিমানলৈকে হৈ গৈছে তাৰ পিছৰখিনি মই নেক্সটৰ ভিডিঅ'ত আলোচনা কৰিম আৰু পয়েট্ৰি হয়তো এটা দুটা বাকী থাকিব আছে বোধহয় সেই দুটা সেইবিলাক আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম আৰু তোমালোকে যদি বুজাত কিবা অসুবিধা পাইছা তোমালোকে মোক কমেণ্টত জনাই দিবা মই ইয়াতকৈ ভালকৈ বুজাই দিবলৈ চেষ্টা কৰিম আৰু তোমালোকৰ মনত কিবা ডাউট থাকিলে কিবা কোৱেশ্যন থাকিলে তোমালোকে মোক হোৱাটছএপতো জনাব পাৰা নহ'লে কমেণ্ট ছেকশ্যনত জনাব পাৰা যিয়ে নহওক তোমালোকে মোৰ ভিডিঅ'খন শেষলৈকে চোৱাৰ কাৰণে ধন্যবাদ জনাইছোঁ।